welcome to let's study আজি মই সপ্তম শ্রেণীৰ পৃথিৱী পৰিভাগ আৰু ইয়াৰ পৰিৱৰ্তনৰ পাঠটোৰ অন্য এটা বিষয় আলোচনা কৰিব লৈছো বতৰ আৰু জলবায়ু বিষয়ে এতিয়া আমি জানিব লাগিব বতৰ মানে কি আমি ৰেডিঅ' বা টিভিত বতৰ আজনি দিয়া শুনিছো নহয় যে আজি দিনটো এইটো অঞ্চলৰ বতৰ এনেকুৱা হ'ব কিনকিনিয়া বৰষুণ হ'ব বা ডাৱৰীয়া হৈ থাকিব বা গৰম বেছি হ'ব বতাহ বলিব পাৰে এতিয়া দিনৰ আজনি দিব আমি গম পাই থাকিম বতৰৰ বিষয়ে গতিকে সেই বতৰনো কি বতৰ হৈছে বায়ুমণ্ডলৰ তাপ চাপ উষ্ণতা বা বৰষুণ বা আৰ্দ্ৰতা ইত্যাদিৰ এক সৃষ্টি কৰা ইত্যাদিয়ে সৃষ্টি কৰা এক এখন ঠাইৰ সন্মিলিত অৱস্থা বায়ুমণ্ডলীয় অৱস্থা যে বায়ুমণ্ডলৰ তাপ চাপ বৰষুণ আদি পাৰ্থক্যই এটা অঞ্চলৰ যি সামগ্ৰিক অৱস্থা সৃষ্টি কৰে সেইটো বতৰ বুলি কোৱা হয় বা নিৰ্দিষ্ট সময় বা এদিন বা দুদিনৰ সেই নিৰ্দিষ্ট সময়ৰ সেই সামগ্ৰিক অৱস্থাটোক আমি বতৰ হিচাপে গণ্য কৰোঁ আৰু সেই নিৰ্দিষ্ট সময়ৰ সেই এটা অঞ্চলৰ তাপ চাপ বৰষুণ আৰ্দ্ৰতা ইত্যাদিবোৰৰ বিষয়ে তথ্য আহৰণ কৰিয়ে আমি বতৰৰ আগজাননি আমাক বতৰ বিজ্ঞান কেন্দ্ৰই দিয়ে এতিয়া হ'ল জলবায়ু মানে কি জলবায়ু হৈছে এই বতৰৰে ত্ৰিশৰ পৰা পঞ্চাশ বছৰৰ এটা গড় অৱস্থা অৰ্থাৎ বতৰ হৈছে এটা নিৰ্দিষ্ট সময় মানে কম সময়ৰ এদিন দুদিন বা এমাহ ইত্যাদি কম সময়ৰ এটা বায়ুমণ্ডলীয় তাপ চাপ বৰষুণ আদিৰ এক সামগ্ৰিক অৱস্থা এই তাপ চাপ বৰষুণ ইত্যাদি যিটো সকলো সময়তে একে থাকে তাৰ পাৰ্থক্যবাৰ সৃষ্টি কৰা এক সামগ্ৰিক অৱস্থা আৰু সেই সামগ্ৰিক অৱস্থাৰ ত্ৰিশৰ পৰা পঞ্চাশ বছৰৰ যিটো গড় অৱস্থা সেইটোক কোৱা হয় জলবায়ু এই বতৰ আৰু জলবায়ুৱে আমাৰ বায়ুমণ্ডলীয় অৱস্থা নিৰ্ধাৰণ কৰে গতিকে আমি বতৰ আৰু জলবায়ুৰ উপাদানবোৰৰ বিষয়ে আমি জানিব লাগিব যে কি কি উপাদানে বতৰ বা জলবায়ুৰ সৃষ্টি অৰিহণা জলবায়ু বেলেগ বেলেগ হোৱাৰ ক্ষেত্ৰত অৰিহণা যোগায় বা ভূমিকা পালন কৰে সেই কাৰককেইটাৰ ভিতৰত প্ৰথম হৈছে বায়ুৰ উষ্ণতা বায়ুৰ চাপ বতাহ আৰ্দ্ৰতা অধিক্ষেপণ ইত্যাদি এইকেইটা কাৰকৰ বাবে এটা অঞ্চলৰ বতৰৰ পৰিৱৰ্তন হয় আৰু বতৰৰ পৰিৱৰ্তন হোৱাৰ কাৰণে এটা অঞ্চলৰ জলবায়ুৰ পৰিৱৰ্তন হয় এইকেইটা হৈছে ইয়াৰ প্ৰধান কাৰক অন্যান্য কাৰকেও মানে ভৌগোলিক অৱস্থাৰ পৰা আৰম্ভ কৰি পৃথিৱী পৃষ্ঠৰ উচ্চতাৰ পৰা আৰম্ভ কৰি সাগৰ পৃষ্ঠ পাই কিমান দূৰত সেই কথাবোৰেও এই বতৰ বা জলবায়ু পৰিৱৰ্তনৰ ক্ষেত্ৰত অৰিহণা যোগায় কিন্তু এইকেইটা হৈছে প্ৰধান কাৰক এতিয়া যে বতৰ উপাদানৰ এটা প্ৰধান উপাদান হৈছে বায়ুৰ উষ্ণতা এটা অঞ্চলৰ বতৰৰ কেনেকুৱা হ'ব সেইটো বায়ুৰ উষ্ণতা অৰ্থাৎ সূৰ্যৰ ৰশ্মিয়ে নিৰ্ধাৰণ কৰে সূৰ্যৰ ৰশ্মি এটা অঞ্চলত যিমান প্ৰবলভাৱে পৰিব সিমানে সেই অঞ্চলটোৰ উষ্ণতা কি হ'ব বৃদ্ধি পাব কিন্তু কিছুমান অঞ্চলত সূৰ্যৰ ৰশ্মি পোনপটীয়াকৈ নপৰে প্ৰায় হেলনীয়াকৈ পৰে সেই অঞ্চলত উষ্ণতা কি হ'ব কম হ'ব গতিকে য'ত বেছিকৈ ৰ'দ পৰিব য'ত সূৰ্যৰ ৰশ্মি পোনপটীয়াকৈ পৰে তাত কি হ'ব গৰম হ'ব অৰ্থাৎ বতৰটো গৰম হ'ব আৰু য'ত সূৰ্যৰ ৰশ্মি পোনপটীয়াকৈ নপৰে হেলনীয়াকৈ পৰে সেই অঞ্চলটো কি হ'ব তুলনামূলকভাৱে ঠাণ্ডা হ'ব আমাৰ বিশেষকৈ বিষুৱীয় অঞ্চল য'ত সদায় সূৰ্যৰ ৰশ্মি কি হয় পোনপটীয়াকৈ পৰে সেই পোনপটীয়াকৈ পৰা অঞ্চলত সূৰ্যৰ উষ্ণতা সদায় বেছি হ'ব গতিকে সেই অঞ্চলৰ বায়ু সদায় গৰম হ'ব কিন্তু মেৰু অঞ্চলত য'ত ছমাহ প্ৰায় সূৰ্যৰ ৰশ্মি নপৰে ছমাহ প্ৰায় হেলনীয়াকৈ পৰে গতিকে সেই অঞ্চলত কি হ'ব সদায় ঠাণ্ডা হৈ থাকিব সেইকাৰণে তাৰ কি হয় মেৰু অঞ্চলৰ পানীবোৰ সদায় গোট মাৰি থাকে গতিকে বায়ুৰ উষ্ণতাই বতৰ নিৰ্ধাৰণত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আমি যে বায়ুমণ্ডলৰ স্তৰবোৰৰ বিষয়ে আলোচনা কৰিছিলো ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেট'স্ফিয়াৰ সেই ট্ৰপ'স্ফিয়াৰ ষ্ট্ৰেট'স্ফিয়াৰ স্তৰবোৰৰ ক্ষেত্ৰতো কি হয় যে বায়ুমণ্ডলৰ এটা নিৰ্দিষ্ট উচ্চতালৈকে ক্ৰমান্বয়ে বায়ুৰ উচ্চতা বঢ়াৰ লগে লগে পৃথিৱী পৃষ্ঠৰ পৰা যিমানে ওপৰলৈ আমি গৈ থাকিম সিমানে উচ্চতা কমি গৈ থাকে কমি কমি একদম মাইনাছত উপনীত হৈ গ'ল কিন্তু এটা নিৰ্দিষ্ট অৱস্থাৰ পৰা পুনৰ কি হয় উষ্ণতা বাঢ়িবলৈ আৰম্ভ কৰে উচ্চতা বঢ়াৰ লগে লগে কিছু উচ্চতালৈকে উচ্চতা বঢ়াৰ লগে লগে উষ্ণতা হ্ৰাস পায় আৰু তাৰ পৰা মাইনাছ যিটো পৰ্যন্ত হৈ যোৱাৰ পিছত পুনৰ আকৌ উচ্চতা বঢ়াৰ লগে লগে উষ্ণতা বৃদ্ধি পায় গতিকে বায়ুৰ উষ্ণতা আমাৰ বতৰ নিৰ্ধাৰণত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে কাৰণ বায়ুৰ উষ্ণতাই সূৰ্যৰ ৰশ্মিৰ তীব্ৰতাৰ কথা প্ৰকাশ কৰে কোন অঞ্চল বেছি গৰম হ'ব কোন অঞ্চল বেছি ঠাণ্ডা হ'ব কোন অঞ্চল নাতিশীতোষ্ণ হ'ব এই কথাটো নিৰ্ধাৰণ কৰে দ্বিতীয়টো উপাদান হৈছে বায়ুৰ চাপ বতৰৰ এটা গুৰুত্বপূৰ্ণ উপাদান বায়ু যদিও আমি কিছুমান কথা ইয়াৰ যিহেতু চাপ আছে বা ভৰ বা ওজন আছে ভৰ বা ওজন থকাৰ কাৰণে কি থাকিব ইয়াৰ চাপ থাকিব আৰু বায়ুৰ চাপৰ কাৰণেই আমি বতাহ বলাৰ কথাটো আমি গম পাওঁ যে বায়ু এক উচ্চ চাপ আৰু নিম্ন চাপৰ সৃষ্টি কৰে আৰু সেই উচ্চ চাপৰ পৰা নিম্ন চাপলৈ যেতিয়া বায়ুৱে গতি কৰে সেইটোৱে বতাহৰ সৃষ্টি কৰে আৰু বায়ুৰ চাপটোৰ লগত বায়ুৰ উষ্ণতাৰ এক গভীৰ সম্পৰ্ক আছে বায়ুৰ চাপ আৰু উষ্ণতাৰ গভীৰ সম্পৰ্ক আছে বুলি কিয় ক'লো কাৰণ যিমানে উষ্ণতা বাঢ়িব সিমানে গৰম বাঢ়িব নাই উষ্ণতা ভাল হ'লে গৰমটো যিহেতু বৃদ্ধি পাব গৰম বাঢ়িলেই বায়ু পাতল হয় পাতল বায়ুৰ চাপ কম হয়
যে বিখুবীয় অঞ্চল যত সদায় সূর্যাস্মী পুনপটিয়াক করে সেই অঞ্চলত বায়ুর চাপ সদায় নিম্নগামী হয়ে থাকবে আর মেরু অঞ্চলে সদায় যেহেতু সূর্যরশ্মি পুনপটিয়াক নপরে হেলনীয়াকে পড়ে ছমা নপরে তার পানি বরফ হয়ে থাকে গতি সেই অঞ্চলত বায়ুর চাপ সদায় বেশি হব উষ্ণতা যেহেতু কম সেখানে তার বায়ুর চাপ বেশি দ্বিতীয়টা কারণ হচ্ছে বতাহ বতাহ আমার বতৰ এটা প্রধান উপাদান বতাহ মানে কি এই যে বায়ু চাপৰ কথা গলো এই বায়ু চাপে উচ্চ চাপ আৰু নিম্ন চাপ সৃষ্টি কৰে মানে পৰৱৰ্তী ক্লাছত ভালকৈ পাবা উচ্চ চাপৰ পৰা নিম্ন চাপলৈ বায়ুৱে যেতিয়া গতি কৰে সেই গতিশীল অৱস্থাকে বতাহ বুলি কোৱা হয় অৰ্থাৎ বতাহ বায়ু যেতিয়া উচ্চ চাপৰ পৰা নিম্ন চাপলৈ গতি কৰে তেতিয়া আমাৰ বতাহ অনুভূত হয় আমাৰ গাত বতাহ লাগে সেই বতাহৰ প্ৰকাৰবোৰ হৈছে নিয়ত বতাহ সাময়িক বতাহ স্থানীয় বতাহ ইত্যাদি আৰু বিভিন্ন ধৰণৰ বতাহৰ বিষয়ে মই কেছ পাবা নিয়ত বতাহ মানে কি যে পৃথিৱীৰ সমগ্ৰ পৃথিৱীতে নিয়মিতভাৱে যি বতাহ পৰিবাহিত হৈ থাকে সেইটো হৈছে নিয়ত বতাহ সাময়িক বতাহ হৈছে যিবোৰ ঋতুভেদে বা সময় অনুযায়ী প্ৰবাহিত হয় সাময়িকভাৱে প্ৰবাহিত হয় আমাৰ যেনেকৈ মৌচুমী বতাহ সকলো সময়তে প্ৰবাহিত নহয় সেই বতাহবোৰক কোৱা হয় সাময়িক বতাহ আৰু স্থানীয় বতাহ হৈছে যে কিছুমান অঞ্চলৰ ভূপ্ৰাকৃতিক অৱয়বৰ কাৰণে কিছুমান অঞ্চলৰ ভৌগোলিক অৱয়বৰ কাৰণে কি হয় এক ধৰণৰ স্থানীয় বতাহ মৰুভূমি অঞ্চলত এক ধৰণৰ বতাহ বলি থাকে সাগৰীয় অঞ্চলত এক ধৰণৰ বতাহ অনুপাতে বলি থাকে সেই বতাহবোৰক কোৱা হয় স্থানীয় বতাহ স্থানীয়ভাৱে বলে সকলো অঞ্চলতে সেইবোৰ নহয় লুণাভৈৱিক বতাহ আছে যাক স্থানীয় বতাহ বুলি কোৱা হয় যি মৰুভূমি অঞ্চলত প্ৰবাহিত হয় মৰুভূমি অঞ্চলত প্ৰবাহিত হোৱাটো সমভূমি অঞ্চলত প্ৰবাহিত নহয় গতিকে সেই বতাহবোৰক কোৱা হয় স্থানীয় বতাহ আৰু এই বতাহেও বতৰৰ উপাদান সৃষ্টি এটা গুৰুত্বপূৰ্ণ উপাদান পাছৰ উপাদান হৈছে আৰ্দ্ৰতা আৰ্দ্ৰতা মানে কি বায়ুমণ্ডলত থকা জলীয় বাষ্পখিনিকে আমি জলীয় বাষ্প যেতিয়া থাকে বায়ুমণ্ডলত সেই অৱস্থাটোক কোৱা হয় আৰ্দ্ৰতা বায়ুমণ্ডলত যিমানে জলীয় বাষ্প বেছি হ'ব সিমানে বায়ুমণ্ডলৰ আৰ্দ্ৰতাৰ পৰিমাণ আমি বেছি বুলি কওঁ আমাৰ যে ফেনেকা বতৰবোৰ যে খুব গৰম লাগি থাকে কিন্তু বতৰ ডাৱৰীয়া নিচিনা নাখায় সেই তেনেকুৱা ক্ষেত্ৰত কি হয় আৰ্দ্ৰতা বেছি হয় বুলি কয় কাৰণ আৰ্দ্ৰতা বেছি হ'লে কি হয় বায়ুমণ্ডলত জলীয় বাষ্পৰ পৰিমাণটো খুব বেছি হৈ যায় জলীয় বাষ্পৰ পৰিমাণ যেতিয়া বেছি হয় ই ধূলিকণাৰ লগত মিহলি হৈ সেই জলীয় বাষ্প আৰু ওলমি থাকিব নোৱাৰা হয় আৰু ই বৰষুণ ৰূপে পৃথিৱীত পৰিবলৈ আৰম্ভ কৰে যিটো কোৱা হয় অধুক্ষেপণ গতিকে আৰ্দ্ৰতা আৰু অধুক্ষেপণেও আমাৰ বতৰ এটা কেনেধৰণৰ হ'ব সেইটো নিৰ্ধাৰণ কৰে কাৰণ আৰ্দ্ৰতা বাঢ়িলে বায়ুমণ্ডলৰ জলীয় বাষ্পৰ পৰিমাণ বাঢ়ি যায় আৰু জলীয় বাষ্পৰ পৰিমাণ সমানে বাঢ়ি বাঢ়ি যদি ই গধুৰ হৈ পৰে ই বৰষুণ আকাৰত পৃথিৱীত পৰে অধুক্ষেপণৰ জৰিয়তে সেইকাৰণে সেই অঞ্চলটোৰ বতৰ কেনেকুৱা হ'ব আমাৰ বায়ুৰ উষ্ণতা বায়ুৰ চাপ বতাহৰ লগতে আৰ্দ্ৰতা আৰু অধুক্ষেপণেও নিৰ্ধাৰণ কৰে গতিকে এইকেইটা হৈছে আমাৰ বতৰৰ প্ৰধান উপাদান ইয়াৰ পৰা অন্যান্য বিভিন্ন উপাদান আছে কিন্তু আমি আজিৰ ভিডিঅটোত এই কাৰণকেইটাৰ বিষয়ে আলোচনা কৰিলো যে এটা অঞ্চলৰ বতৰ বা জলবায়ু কেনেকুৱা ধৰণৰ হ'ব সেই অঞ্চলটোত সূৰ্যৰ উষ্ণতা কিমান সেই অঞ্চলটোত বায়ুৰ চাপ কেনেকুৱা সেই অঞ্চলটোত কেনেকুৱা ধৰণৰ বতাহ প্ৰবাহিত হয় আৰু সেই অঞ্চলটোত বায়ুমণ্ডলৰ আৰ্দ্ৰতাৰ পৰিমাণ কিমান ইত্যাদি সকলো কাৰকে নিৰ্ধাৰণ কৰে আৰু সেই বতৰ নিৰ্ধাৰণ কৰা কাৰকসমূহে সেই ঠাইখনৰ জলবায়ু নিৰ্ধাৰণ কৰে গতিকে ইয়াৰ পৰৱৰ্তী সময়ত আমি অন্যান্য কাৰকৰ বিষয়ে আলোচনা কৰিম।